আলফা স্বাধীনৰ শিবিৰৰ পৰা পলাই অহাৰ পিছত এজন যুৱকক হত্যা কৰাৰ খবৰ আহিছে পৰিয়াললৈ আৰু এই পৰিয়ালটো হৈছে পাঠশালাৰ পাঠশালাৰ মাজমজিয়াৰ এটা পৰিয়াল আৰু যি পৰিয়াল মই এই গৃহটো নিয়োজিতসকলক দেখুৱাইছোঁ যে এই গৃহটোৰ পৰাই দুহেজাৰ বাইছ বৰ্ষৰ ন মাৰ্চত বিভাগৰ কলিতা আৰু যি ঘৰত চুনু বুলি মাতিছিল পিতৃ মাতৃয়ে এই যুৱকজন আলফালৈ গৈছিল আৰু ইয়াৰ পিছত শেহতীয়াকৈ খবৰ আহিছে যে ল'ৰাজনক আলফা শিবিৰৰ পৰা পলাই অহাৰ সময়ত হত্যা কৰা হৈছে মই দৃশ্য দেখুৱাইছোঁ পৰি মাতৃ ইতিমধ্যে নে অসুস্থ হৈ পৰা পৰিলক্ষিত হৈছে আৰু পিতৃ আমাৰ লগত উপস্থিত আছে তেওঁৰ পৰা আমি সবিশেষ জানিবলৈ বিচাৰিম এক সকাকুল পৰিৱেশ কাৰণ নিজ পিতৃ মাতৃয়ে এনেদৰে যি একমাত্ৰ পুত্ৰ একমাত্ৰ পুত্ৰৰ মৃত্যুৰ খবৰ লাভ কৰিছে আৰু আলফাই আলফা শিবিৰত পলাই অহাৰ কাৰণে বিভাগৰক হত্যা কৰাৰ খবৰ লাভ কৰিছে তেওঁৰ পিতৃ আছে আমাৰ লগত পিতৃৰ পৰা পোনে পোনে জানিব বিচাৰিম কি কয় ঘটনা সন্দৰ্ভত কেতিয়া আপোনাৰ ল'ৰাক গৈছিল যোৱা দুহেজাৰ বাইছ চনৰ ন মাৰ্চত সেই সংগঠনলৈ গৈছিল সংগঠনত যোৱাৰ পিছত তাত নাম দিয়ে প্ৰণৱ অসম ঠিক এনেকৈ সি থাকে ছমাহ থাকে ছমাহ থাকি যোৱা বছৰ দুহেজাৰ বাইছত মাৰ্চ মাহপ্টে ছেপ্টেম্বৰ মাহৰ সি শিবিৰৰ পৰা পলায় পলোৱাৰ কাৰণে এইটোৱে তাত খাদ্যৰ অভাৱ তাত খালী পৰিমল চাউল আৰু লাইশাকৰ আঞ্জা খুৱায় তাত বাহিৰে একো নাই তাত গতিকে খাদ্যৰ অভাৱৰ কাৰণে সিহঁতে শিবিৰৰ পৰা পলায় আৰু তাত ডেৰশৰ পৰা দুইশ ল'ৰা আছে শিবিৰ মাত্ৰ তিনিটা আছে কোন ঠাইত আছিল শিবিৰটো সেইটো ম্যানমাৰত আছিল ম্যানমাৰৰ পৰা সিহঁতে পলায় ইহঁত দুজন পলাই অহাত সিহঁতে শূন্য দূৰত্বৰ পৰা হত্যা কৰে মাহৰ আছিল এইটো ঘটনা এইটো যোৱা বছৰ বাইছৰ ছেপ্টেম্বৰ মাহত আছিল দুহেজাৰ তেইছৰ দুই হাজাৰ তেইছ চনৰ দুহেজাৰ বাইছ চনৰ ছেপ্টেম্বৰ মাহত মানে আপোনাৰ ল'ৰা আৰু আৰু কোন আহিছিল আৰু এজন নগাঁৱৰ ল'ৰা আহিছিল এই কথাখিনি শিবিৰৰ পৰা পলাই অহা অন্য দুই অক্টোবৰত শিবিৰৰ পৰা অন্য চাৰিজন ল'ৰা শিবিৰৰ পৰা পলায় আৰু পলোৱাৰ পিছত সিহঁতে চাৰিমাহ অৰুণাচলত জেল খায় চাৰিমাহ সিহঁতে অৰুণাচলত জেল খাই সেই ল'ৰা এজন আহি পেলাই আমাক খবৰ দিয়ে যে বিভাগৰ কলিতা আৰু নগাঁৱৰ ল'ৰা এজন মই উল্লেখ কৰিলোঁ নগাঁৱৰ ল'ৰা এজন তেখেতকো শূন্য দূৰত্বৰ পৰা গুলীয়াই মাৰে হয় এই সময়ত ডিজিটেলত দিব ওলাইছোঁ এটা বিশেষ খবৰ চাঞ্চল্যকৰ খবৰ অকল বিভাগৰ কলিতা চুনুকে হত্যা কৰা হোৱা নাছিল নগাঁৱৰে এজন যুৱকক আলফা শিবিৰৰ পলাই অহাৰ কাৰণে হত্যা কৰা হৈছিল বুলি ইতিমধ্যে বিভাগৰ পিতৃয়ে আমাক জানিবলৈ দিছে আৰু বিভাগৰ পিতৃক এই খবৰ দিছে আলফা শিবিৰৰ পৰা দুই অক্টোবৰত পলাই অহা চাৰিজন যুৱকে পুনৰ জানিব বিচাৰিম এই খবৰটো ইমান দিন পিছত লাভ কৰিছে কি কয় নগাঁৱৰ ল'ৰাজন আৰু বিভাগৰ কলেজত এই দুজনক সিহঁতে হত্যা কৰিছে আৰু বাকী যি চাৰিজন পলাই আহিছিল দুই অক্টোবৰ গান্ধী জয়ন্তীৰ দিনাখন সিহঁতে উৎসৱ পাতিছিল আৰু ইহঁতে বাঁহ কাটিবলৈ যাওঁতে ইহঁতে শিবিৰৰ পৰা পলায় আৰু ইহঁতৰ প্লেনিংটো বহুদিন আগতেই আছিল কাৰণ তাত খাদ্যৰ সংকট মাত্ৰ দুহাজ আপোনাক আপোনাক খবৰটো কোনে দিছিল উজনিৰ ল'ৰা এজনে দিছিল কিন্তু চাৰিজন ল'ৰা পলোৱাৰ পিছত এজন ল'ৰাহে এজন ল'ৰা বাটত ডেট হ'ল আৰু বাকী তিনিজন বাচিলে আৰু তাৰে এজন ল'ৰা আহি পেলাই আমাৰ ঘৰত খবৰ দিয়ে আৰু ইহঁতৰ প্লেনিংটো এইটোৱেই আছিল যদি আমি শিবিৰৰ পৰা পলাই যাওঁ যাওঁতে যদি আমি বাটত কিবা কাৰণত আমি আমাৰ কিবা হয় যেন তেওঁলোকে বাকী সতীৰ্থৰ ঘৰত খবৰটো যেনে যেনে দিয়ে কিন্তু মোক খবৰটো দিয়াতে দেৰি হোৱাৰ কাৰণে তেখেতসকলে দুখিত কি কাৰণে দেৰি হোৱা বুলি কৈছে মানে তেখেতসকলে অৰুণাচলত জেলত চাৰি মাহ আছিল গতিকে চাৰিমাহ থকাৰ কাৰণে সিহঁতৰ সময়টো অলপ বেছিকৈ লাগিল আহোঁতে খবৰটো দিওঁতে অলপ দেৰি হ'ল সিহঁতে দুখ প্ৰকাশ কৰিছে যে আমি খবৰটো আগতে দিব লাগিছিল কাৰণ আমাৰ লগত কোনো কণ্টেক্ট নাম্বাৰ নাই একো নাই আমি খালীহঁতে আহিছোঁ গতিকে সেইকাৰণে সিহঁতে খবৰটো দিওঁতে দেৰি হ'ল এতিয়া এতিয়া কি বিচাৰিছে মই এতিয়া বিচাৰিছোঁ যে পৰেশ বৰুৱাদেৱে তেখেতে স্পষ্টীকৰণ দিয়ক যে কিয় হত্যা কৰিলে সংগঠনৰ এই নিয়ম নেকি যিটো হত্যা কৰা বুলি আপোনাক উজনি অসমৰ ল'ৰাজনে ইতিমধ্যে কৈছে সেই ল'ৰাজনে কোৱা কথাটো সত্যতা কিমান আছে বুলি ক'লে নহয় নহয় সিহঁতে এটা শিবিৰতে আছিল একেলগে আছিল একেলগে খাইছিল কিন্তু ইহঁতৰ প্লেনিংটো বহুদিন আগৰ পৰা আছিল যদিহে আমি ইয়াত থাকোঁ আমি খাব নাপাই মৰিম লাইশাক আৰু পৰিমল চাউল খাই আমি থাকিব নোৱাৰোঁ ইয়াত গতিকে আমি ইয়াৰ পৰা পলাবই লাগিব এতিয়া ল'ৰাজন মৃত্যু হোৱাটো আপুনি নিশ্চিত আমি মই নিশ্চিত হয় ইতিমধ্যে বিভাগৰ কলিতা আৰু ঘৰত যি চুনু বুলি মাতিছিল পৰিয়ালে এই ল'ৰাজনৰ ইতিমধ্যে আলফা শিবিৰত হত্যা কৰা বুলি ইতিমধ্যে যি খবৰ লাভ কৰিছে এইটো তেওঁ নিশ্চিত বুলি লাভ কৰিছে নিশ্চিতি প্ৰদান কৰিছে তেওঁ নিশ্চিত হৈছে যে ল'ৰাজন তেওঁ মৰিছে তেওঁ মাতৃ আমাৰ লগত উপস্থিত আছে যথেষ্ট শক বিভল হৈ থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম যদি সক্ষম হওঁ কি কয় যিহেতু আপোনাৰ ল'ৰাজন ইতিমধ্যে হত্যা কৰা বুলি আলফাই খবৰ লাভ কৰিছে আলফা শিবিৰৰ পৰা পলাই অহা ল'ৰা এজনে আমাক জনোৱা হৈছে যে বিভাগৰ লগত একেলগে খাওঁ বহা মানে সকলো গতিকে সেই ল'ৰাজনে ইহঁতে মানে এজন উজনি অসমৰ আৰু আমাৰ বিভাগৰে একেলগে ঠিক দুটামান বজাত পলাই অহা বুলি শুনিছিলোঁ সিহঁতৰ মুখৰ পৰা তাৰপিছত চাৰিটামান বজাত দিন ৰাতিপুৱা চাৰিটা বজাত সিহঁতক গুলীয়া গুলীয়াই মৰা বুলিও শুনিছোঁ গতিকে আৰু তাৰ ঘূৰিয়াই মৰা বুলি শুনিছোঁ তাৰপিছত ইহঁতে গান্ধী জয়ন্তীৰ দিনা যিটো ল'ৰা আমাৰ ঘৰত আহি কৈছে গান্ধী জয়ন্তীৰ দিনা সিহঁতে মানে কিবা পাতিব মানে বাঁহ কাটিব অহাত সিহঁত চাৰিজনে পলাই আহিছে